নমস্কাৰ, আসাম টেক লার্নিং ইউটিউব চ্যানেলটোলৈ মই ৰিছে আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ, গতিকে সম্পূৰ্ণকৈ ভিডিঅ'টো শেষলৈ চাই থাকিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি প্ৰথমটো খবৰ হৈছে, মোবাইল নম্বৰ লিংক নাথাকিলেও পাব গেছ চিলিণ্ডাৰ। কেৱল কৰিব লাগিব এটা কাম, যদি কোনো গ্ৰাহকৰ মোবাইল নম্বৰ গেছ কানেকশ্যনৰ সৈতে লিংক কৰা নাথাকে তেন্তে চিন্তাৰ কাৰণ নাই। যদি কোনো গ্ৰাহকৰ মোবাইল নম্বৰ গেছ কানেকশ্যনৰ সৈতে লিংক কৰা নাথাকে তেন্তে চিন্তাৰ কাৰণ নাই। প্ৰায় 30% গ্ৰাহকে পূৰ্বৰে পৰা গেছ কানেকশ্যনৰ মোবাইল নম্বৰৰ সৈতে লিংক কৰিছে। গ্ৰাহকৰ মোবাইল নম্বৰ গেছ কানেকশ্যনৰ সৈতে লিংক নাথাকিলেও মোবাইলত DAC নাহে। কিছু প্ৰযুক্তি সমস্যা আছে যাৰ বাবে বৰ্তমান এই নিয়ম বাধ্যতামূলক কৰা হোৱা নাই। 1 নৱেম্বৰৰ পৰা দিল্লী NCR আৰু 100খন স্মাৰ্ট চিটিত চিলিণ্ডাৰ ডেলিভাৰীৰ সময়ত DAC কোড দেখুওৱাটো বাধ্যতামূলক কৰি দিয়া হৈছে। DAC কোড যোগেদি বুকিং কৰিলে চিলিণ্ডাৰ ডেলিভাৰীৰ সময়ত মোবাইল নম্বৰত OTP আহিব। ডেলিভাৰী বয়ক সেই OTP নম্বৰ দিব লাগিব আৰু পিছত আপোনাক চিলিণ্ডাৰ দিয়া হ'ব। যদি কোনো গ্ৰাহকৰ মোবাইল নম্বৰত ৰেজিষ্টাৰ নাথাকে তেন্তে এপৰ যোগেদি আপডেট কৰিব পাৰিব। এই এপ ডেলিভাৰী বয়ৰ ওচৰত থাকিব। নম্বৰ আপডেট কৰাৰ পিছত OTP জেনেৰেট হ'ব।